নমস্কাৰ প্ৰাইম শোলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজিৰ প্ৰাইম শোৰ প্ৰথম সেগমেন্টৰ প্ৰথমটো বিষয় হৈছে ব্যয়বহুল গণতন্ত্ৰ প্ৰিয় দৰ্শক একনাথ শিন্দেৰ নেতৃত্বত এতিয়া সংখ্যাটো সবে বহু বেছি হ'ল মই এই সময়ত 40ৰ অধিক বুলি কৈছো প্ৰকৃত সংখ্যাটো মই পিছত জনাম আপোনালোকক কিন্তু 40ৰ অধিক বিধায়কে বাহৰ পাতি আছে গুৱাহাটীৰ হোটেল ৰেডিসন বুট আজি তৃতীয়টো দিন সেই কাৰণে কৈছো ব্যয়বহুল গণতন্ত্ৰ কিন্তু এই যি এক জটিলতা মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ জটিলতা যাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গুৱাহাটী ইয়াৰ অন্তকত হেতু এটা ডাঙৰ প্ৰশ্ন কাৰণ এতিয়ালৈকে উদ্ধৱ ঠাকৰে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে পৰাজয় স্বীকাৰ কৰা নাই তেওঁ ইতিমধ্যে তাৰ বৰঞ্চ ঘোষণাহে কৰিছে শেষ মুহূৰ্তলৈকে যুজি যাব বা তেওঁৰ সমৰ্থক যিসকল শিৱসেনাৰ নেতা তেওঁলোকে ঘোষণা কৰিছে শেষ মুহূৰ্তলৈকে যুজি যাব চৰকাৰ তেওঁলোকৰে থাকিব আৰু শিৱসেনাক এই মুহূৰ্তলৈকে সমৰ্থন আগবঢ়াইছে এনচিপি শৰদ পাৱাৰ ইত্যাদি ইত্যাদি যদি পটভূমিৰ কথা কওঁ প্ৰিয় দৰ্শক পটভূমিটো হৈছে 2.5 বছৰ পূৰ্বে যি নিৰ্বাচন অনুষ্ঠিত হৈছিল নিৰ্বাচনৰ যি এলায়েন্স প্ৰিপল এলায়েন্স সেই এলায়েন্স কিন্তু শিৱসেনা আৰু বিজেপিৰ আছিলে আৰু শিৱসেনাই 55খন আসন দখল কৰিছিল বিজেপিয়ে 106খন আৰু মেজিক নাম্বাৰ হৈছে মহাৰাষ্ট্ৰৰ 144খন গতিকে অতি সহজতে শিৱসেনা আৰু বিজেপিয়ে চৰকাৰ গঠন কৰিব লাগিছিল কিন্তু হল কি মুখ্যমন্ত্ৰী কেন্দ্ৰিক সংঘাত বিজেপিক নিজৰ মুখ্যমন্ত্ৰী লাগে শিৱসেনাক নিজৰ মুখ্যমন্ত্ৰী লাগে তেনে ক্ষেত্ৰত এনচিপি আৰু কংগ্ৰেছৰ সহায়ত শিৱসেনাই গভৰ্ণমেণ্ট ফৰ্ম কৰিলে আৰু উদ্ধৱ ঠাকৰে হল মুখ্যমন্ত্ৰী কিন্তু এতিয়া বিসম্বাদে গা কৰি উঠিছে আৰু বিসম্বাদে চৰম সীমা পাইছেগৈ আৰু আমি জড়িত হৈ পৰিলো কাৰণ এই বিসম্বাদী বিধায়কসকল যাৰ নম্বৰ এতিয়া 50ৰ অধিক হল বুলি দাবী কৰিছে বিসম্বাদী নেতা শিন্দে তেওঁলোকে আহি গুৱাহাটীত বাহৰ পাতি পুনে পুনে জানিব বিচাৰিম ইয়াৰ অন্ত ক'ত দেখিছে আপুনি অন্ত আজি তৃতীয় দিনত ভৰি দিলে এই যি বিসম্বাদে গুৱাহাটী কেন্দ্ৰিক বিসম্বাদে তৃতীয় দিনত ভৰি দিলে আজি এই মুহূৰ্তৰ কি আপডেট আছে আৰু বিশ্লেষণাত্মকভাৱে ইয়াৰ অন্ত ক'ত পাৰ্থ প্ৰথমে যদি মুম্বাই বা মহাৰাষ্ট্ৰৰ কথা কওঁ তাত এতিয়া হিংসা আৰম্ভ হৈছে বহু ঠাইত দোকান ভঙা হৈছে বহু ঠাইত পোষ্টাৰ জ্বলাই দিয়া হৈছে বহু ঠাইত পোষ্টাৰত কলা চিয়াহী দিয়া হৈছে আৰু যি কাৰ পোষ্টাৰ কাৰ দোকান ভঙা হৈছে ইয়াত থকা যিসকল বিসম্বাদী বিধায়ক আছে তেওঁলোকৰ আৰম্ভ হৈছে আজি সঞ্জয় ৰাউতে দুপৰীয়াই কৈছিলে যে ইয়াৰ সমাধান দুই প্ৰকাৰে হ'ব পাৰে হয়তো আমি আইনীভাৱে কোৰ্টত কৰিব পাৰোঁ নহ'লে মুম্বাই বা মহাৰাষ্ট্ৰৰ ৰাস্তাত কৰিব পাৰোঁ আৰু তেখেতে কৈছে যে আমাৰ কি শক্তি আমি এতিয়ালৈকে দেখুৱাই নাই শিৱসেনাৰ কি শক্তি সেয়া দেখুৱাই নাই সেয়া এটা অন্য বিষয় সেইটো মহাৰাষ্ট্ৰত সেইটো আমি খুব কিবা এটা আশা কৰি আছিলোঁ তেনেকুৱা এটা হ'ব বুলি আৰু সেই মৰ্মে হৈছে আৰু কথা আহিলোঁ ৰেডিসন ব্লু আপুনি এইমাত্ৰ ক'লে যে ব্যয়বহুল কথাটো হ'ল যে মহাৰাষ্ট্ৰৰ হ'ল বা মুম্বাই হ'ল দেশৰ অৰ্থনৈতিক ৰাজধানী আৰু দেশৰ সৰহভাগ যি টকাৰ কথা আহে বা যি ধনীৰ মানুহ থকা কথা আহে বা যি লিকুইড ফ্লুইডিটিৰ কথা আহে সেয়া কিন্তু মুম্বাই চহৰতে হয় যদি BMC ইলেকশ্যন বা কৰ্পৰেশ্যন ইলেকশ্যনত যিমান টকা খৰচ হয় এখন ৰাজ্যত এটা এছেম্বলি ইলেকশ্যনতো তাতকৈ কম পইচা খৰচ হয় এটা কথাটো হ'ল ইয়াৰ ভিতৰত ৰুম প্ৰায় 70টা ৰুম বুক কৰি থোৱা আছে বুলি কোৱা হৈছে আৰু সেই 70টা ৰুমত প্ৰায় 7 দিনৰ কাৰণে বুকিং হৈছে আজি মাত্ৰ 3 নম্বৰ দিন সো হয়তো আৰু এণ্টিচিপেট কৰা হৈছে যে আৰু 3-4 দিন লাগিবও পাৰে কিয় লাগিব পাৰে যেহেতু এতিয়া আপুনি সংখ্যাৰ কথা কৈছিলে সংখ্যা প্ৰায় 38 জন শিৱসেনাৰ যি বিধায়ক আছে আৰু 12 জন কোৱা হৈছে যে নিৰ্দলীয় আছে সো সেই 38 আৰু 12 মিলাই সেই 50 জনৰ সংখ্যা হৈছে 37 জন লাগে আপোনাৰ 2/3 মেজৰিটিৰ কাৰণে 2/3 মেজৰিটিৰ পৰা এটা বেছি আছে সো সংখ্যা তেওঁলোকৰ লগত আছে এটা কথাটো হ'ল এই মুহূৰ্তত কি হৈ আছে এই মুহূৰ্তত আপোনাৰ ভিতৰত মিটিং দুখন হৈ আছে মিটিং কিহৰ কাৰণে হৈছে মিটিং হৈছে যে ডেপুটি স্পিকাৰক ইয়াৰ পৰা পত্ৰ দিয়া হৈছিলে যে এখেতসকলে যি নিৰ্বাচন কৰিছিলে পাৰ্টি লিডাৰ বা তেখেতসকলৰ যি গোটৰ লিডাৰ আৰু তেখেতসকলৰ যি চিফ হুইপ এখেতসকলে যি নিৰ্বাচন কৰিছিলে সেই দুটাৰ পত্ৰ ডেপুটি স্পিকাৰৰ ওচৰত আছে কিন্তু ডেপুটি স্পিকাৰে এতিয়ালৈকে সেই পত্ৰটোৰ ওপৰত একো কোৱা নাই এতিয়া কোৱা নাই গতিকে তেখেতৰ ওপৰত অনাস্থা আনিব পাৰে যে ডেপুটি স্পিকাৰে আমাৰ ওপৰত যিখিনি আমি কৈছোঁ সেইখিনি আমি একশ্যন লোৱা নাই আৰু সেইবাবে অনাস্থা ইয়াৰ আগত আৰু এটা ক'ম যে 22 তাৰিখৰ আগত এখেতসকলে আপুনি সিন্ধে কিন্তু অলপ দূৰদৰ্শী মানুহ 22 তাৰিখৰ আগত এইজন ডেপুটি স্পিকাৰৰ এগেইনষ্টতে এটা কমপ্লেইন দি থোৱা আছে আৰু কনষ্টিটুৱেঞ্চিয়েলি আপুনি যদি চাই যে সংবিধানৰ মতে আপোনাৰ যদি
কোনোবা এজন স্পিকাৰ বা ডেপুটি স্পিকাৰ এগেইনষ্টত কোনো কমপ্লেইন থাকে তেতিয়াহ'লে কিন্তু তেখেতে সেইদিনাৰ পৰা আৰু তেখেতৰ অফিচিয়েল কোনো অৰ্ডাৰ পাছ কৰিব নোৱাৰে আনটিল এণ্ড আনলেছ দ্যাট হেজ বিন ভেৰিফাইড এণ্ড এক্সামিন সেইখিনি যেতিয়ালৈকে পৰীক্ষা নহয় সেইখিনি যেতিয়ালৈকে চালি জাৰি চোৱা নহয় আৰু এটা নিৰ্ণয় লোৱা নহয় তেতিয়ালৈকে হয় তাৰপিছত কিন্তু আৰু তেখেতে কোনো ডিচিশ্যন ল'ব নোৱাৰে চ' এতিয়া তাৰপিছত স্পীকাৰে সেই তাৰ চিফ হুইপক যিজন তেখেতক স্বীকৃতি দিয়া বা যিখিনি কাম তেখেতে তাৰপিছত কৰিছে সেইখিনি কিমান ন্যায্য বা কিমান কনষ্টিটিউশ্যনেলি কাৰেক্ট সেইটোৰ ওপৰত এটা প্ৰশ্ন চিহ্ন আছে এটা কথাটো হ'ল ডেপুটি স্পীকাৰ আছে ডেপুটি স্পীকাৰে এতিয়া যদি এইখিনি দায়িত্ব নাই তেতিয়াহ'লে ডেফিনেটলি কনষ্টিটিউশ্যনেলি যদি বস্তুখিনি হ'বলগীয়া হয় তেতিয়াহ'লে ৰাজ্যপালৰ ওচৰলৈ বস্তুখিনি গুচি যাব বা ডেপুটি স্পীকাৰে যদি কয় যে এই 12জন বা 16জন আগতে আছিলে যে যাক ডিছকুৱালিফাই কৰা হৈছিলে আজি আৰু 4জন 16জনক ডিছকুৱালিফাই কৰা হৈছে যদি ডেপুটি স্পীকাৰে কয় যে 16জনক ডিছকুৱালিফাই যিখিনি আমি টেষ্টিমনিজ বা চাব লাগিব তেতিয়াহ'লে তেখেতসকলক আনি পেলাই মুম্বাইত ডেপুটি স্পীকাৰৰ সন্মুখত থিয় কৰিব লাগিব তেতিয়া তেখেতে 1-to-1 সুধিব লাগিব এতিয়া কথাটো হ'ল যে এই মুহূৰ্তত ইয়াৰ পৰা যদি 16জন বা বিধায়কক যিসকলৰ ওপৰত ডিছকুৱালিফিকেশ্যন অনা হৈছে তেখেতসকলক মুম্বাইত লৈ যোৱা এতিয়া পৰিস্থিতি অনুকূল নহয় আচ্ছা এই গোটেইখিনি চালি জাৰি চাবলৈ আজি দুপৰীয়া হঠাৎ ইয়াৰ পৰা ৰেড এণ্ড ব্লুৰ পৰা একনাথ সিন্দে ওলাই যায় একনাথ সিন্দে সেইটো নিলয় একনাথ সিন্দে কলৈ গৈছিলে নিলয় মই সুধিব বিচাৰিছোঁ আপুনি ইতিমধ্যে বৰ্ণনা দিলে যি জটিলতা একনাথ সিন্দে গৈছিলে ক'লে কিছু সময়ৰ কাৰণে ওলাই গৈছিলে এটা বাতৰি আহিছিল উৰা বাতৰি বুলি ক'বলৈ মুম্বাইলৈ গৈছিল আচলতে গ'ল কৈছিলে ক'লৈ গৈছিলে একনাথ সিন্দে ইয়াৰ পৰা ওলাই গ'ল লগে লগে কোৱা আৰম্ভ হ'ল যে কামাখ্যা দৰ্শনলৈ গৈছে কিছুমানে ক'লে নহয় শিৰডি সাই বাবা মানে সাই বাবা মন্দিৰলৈ গৈছে কিছুমানে ক'লে নহয় দিল্লীলৈ এয়াৰপৰ্টলৈ গৈছে তাৰ পৰা দিল্লীলৈ গুচি যাব দিল্লীত গৈ মিটিং কৰিব কিন্তু এতিয়া আমাৰ হাতত যি তথ্য আছে সেইটো মই নকওঁ যে অফিচিয়েলি কাৰেক্ট কিন্তু যিমান ধৰি ইয়াৰ যদি বিশ্বাসযোগ্যতা আছে বা আমি বুজি ল'ব পাৰোঁ তেতিয়াহ'লে তেখেতে কোনোবা এটা স্থানলৈ গৈছিলে সেই স্থানলৈ গৈ তেখেতৰ বিশ্বাসী যি উকিল আছে সেই উকিলৰ লগত তেখেতে কথা পাতিব গৈছিলে আৰু ইয়াৰ কোনোবা এজনে সেই গোটেইখিনি ব্যৱস্থা কৰি দিছিলে যে ওকালতিৰ যি মেৰপেচ আছে বা কনষ্টিটিউশ্যনেলি যিখিনি মেৰপাচ আছে সেইখিনি ছল্ভ কৰিবলৈ বা সেইখিনি সমাধানৰ হকে তেখেতে ইয়াৰ পৰা ওলাই গৈ সেই উকিলৰ লগত কথা পাতিবলৈ গৈছিলে কিন্তু কথাটো হ'ল যদি ভিডিঅ' কনফাৰেন্সিং কৰি উকিলৰ লগত কথা পাতিবলগীয়া হয় তেতিয়াহ'লে ডেফিনেটলি ইয়াত বহিও সেইখিনি কৰিব পাৰে এতিয়া কথাটো সেই জটিলতাটো এতিয়াও আছে যে গৈছিলে ক'লে দ্বিতীয় কথাটো হ'ল যে আজি আপুনি আকৌ মই ব্যয়বহুলতাৰ কথা ক'ম যে 70টা ৰুম ইয়াত বুকিং কৰা হৈছে আজি দুপৰীয়া এজন বিশেষ চাহ উদ্যোগীয়ে আনি পেলাই ইয়াত চাহৰ হেম্পাৰ আনি দিছেহি খোজা হৈছিলে 120টা হেম্পাৰ আনি দিছে 7 পেকেটকৈ বিশেষ ধৰণে প্ৰস্তুত কৰা চাহপাত আছে এখেতসকলক দিয়াৰ বাবে এতিয়া আজি আৰু কোনো বিধায়ক এতিয়ালৈকে আমাৰ হাতত তথ্য নাই যে গুজৰাটৰ পৰা বা মহাৰাষ্ট্ৰৰ পৰা ইয়ালৈ আহিব কিন্তু কথা হৈছিলে যে BMCৰ কৰ্পৰেটৰ আহিব পাৰে ইয়ালৈ কাৰণ BMC কৰ্পৰেটৰ ইয়াত যোগ দিব আপুনি যদি উদ্ধৱ ঠাকৰে কেম্পলৈ যায় উদ্ধৱ ঠাকৰে যদিও এতিয়া মাতুশ্ৰীত আছে কিন্তু সঞ্জয় ৰাউতে যিখিনি কথা কৈ আছে সঞ্জয় ৰাউতৰ কথাৰ পৰা স্পষ্ট যে হাৰ মনাটো দূৰৰ কথা তেখেতসকলে কিন্তু এক খোজো পিছ হুকি আহিবলৈ এতিয়ালৈকে প্ৰস্তুত নহয় হয় ইতিমধ্যে নিলয় আপুনি কিছু সময় অপেক্ষা কৰক আমাৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈছে বিপুল বৰ্মন আপুনি সঠিকভাৱে কৈছে সঞ্জয় ৰাউতে হুমকি দিছে এক প্ৰকাৰৰ ৰাজপথ নহলে কোৰ্ট সমাধানৰ সূত্ৰ এই দুই স্থানতে কিন্তু তেওঁ এটা কথা কোৱা নাই বিধানসভাৰ মজিয়াত কিয় সমাধান সূত্ৰ পোৱা নাযাব সেই কথা তেওঁ কোৱা নাই অৰ্থাৎ এক প্ৰকাৰৰ হুমকি দিছে বুলি ক'ব লাগিব নিলয় আমাৰ সৈতে সংযুক্ত হৈ থাকক বিপুল আমাৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈছে বিপুল আপুনিও গোটেই পৰিক্ৰমা যেতিয়াৰ পৰা আৰম্ভ হৈছিল তেতিয়াৰ পৰা কাভাৰ কৰি আছে জানিব বিচাৰিম এই সাংবিধানিক জটিলতাসমূহ ইতিমধ্যে নিলয়ে কৈছে ডেপুটি স্পীকাৰক আঁতৰাবলৈ এক ৰিজলিউশ্যন দিছে সিন্দে কেম্পে কেনেধৰণে আগবাঢ়িব 7 দিনৰ কাৰণে হোটেল বুক কৰি থৈছে ঠিক আছে কিন্তু ইয়াৰ পিছত কি যদিহে তেওঁলোকৰ হাতত সেই সংখ্যাটো আছে তেওঁলোকে সেই সংখ্যাটো স্পীকাৰৰ সন্মুখত সেই সংখ্যাটো পতিয়ন যোৱাকৈ পত্ৰ প্ৰেৰণ কৰক বা কিবা আগবাঢ়িবতো লাগিব গোটেই ব্যৱস্থাটো গুৱাহাটীততো তেওঁলোকে থাকিব নোৱাৰে বহু বেছি দিন প্ৰক্ৰিয়াটো কি চাওক নৰহৰি জিৰৱাল তেখেত NCPৰ আপোনাৰ ডেপুটি স্পীকাৰ
আৰু তেখেত খুব অভিজ্ঞ পলিটিচিয়ান 99ৰ পৰা তেওঁ জিকিয়ে আছিলে মাজত এটা টাৰ্ম হাৰিছে থাৰ্ড টাইম জিকিছে তো তেওঁ অভিজ্ঞ পলিটিচিয়ান দলটোক চলাই আছে এটা তেখেতসকলে কেনেধৰণে চাব এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন সিন্ধে শিবিৰে উত্থাপন কৰিছে কাৰণ তেখেতসকলেতো ন্যায় নাপাব বুলি ভাবিছে জাষ্টিছ নাপাব বুলি ভাবিছে আৰু দ্বিতীয়তে 2020 চনত আচলতে যেতিয়া কংগ্ৰেছৰ আগতে বিজেপি কৰিছিলে তাৰপিছত যেতিয়া যিগৰাকী স্পিকাৰ আছিলে তেখেত 2020 চনত তেখেতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদ পোৱাৰ বাবে তেখেতে সেই স্পিকাৰৰ পদ ত্যাগ কৰিছিলে গতিকে তেতিয়াৰ পৰা স্পিকাৰ পদটো এক্টিং হিচাপে আমাৰ ডেপুটি স্পিকাৰ তেখেতেই চাই আছে এটা কথাটো হ'ল কি কিন্তু ডেপুটি স্পিকাৰে ইয়াৰ মাজতে কিন্তু আকৌ অজয় চৌধুৰীক কিন্তু তেখেতৰ অজয় চৌধুৰীক কিন্তু আপোনাৰ দায়িত্ব দিছে মানে গ্ৰুপ লিডাৰ এইটো লিডাৰ অফ হাউচটো আপোনাৰ ঠাকৰে ডাঙৰীয়া নিজে আছে ঠাকৰে ডাঙৰীয়া আছে শিৱসেনাৰ গ্ৰুপ লিডাৰ হয় ঠাকৰে ডাঙৰীয়াটো গোটেই হাউচৰ লিডাৰ থাকিলে এতিয়া পাৰ্টিৰো লিডাৰ তাৰপিছত আকৌ গ্ৰুপ লিডাৰ দিছে এই লিডাৰ দায়িত্বটো আছিলে আগতে সিন্ধে ডাঙৰীয়াৰ হাতত একনাথ সিন্ধে ডাঙৰীয়া গতিকে তাৎক্ষণিকভাৱে কিন্তু এইটো বলবৎ কৰি দিলে তেখেতসকলে আৰু তেখেতসকলে হাউচত আছিলে কিন্তু স্পেচিয়েল হাউচ হয়তো কৰিব পাৰিলেহেঁতেন কিন্তু এই গোটেই কথাবিলাক এতিয়া কিন্তু যিটো আমাৰ নীলভট্টাচাৰ্য ডাঙৰীয়াই কৈ আছে লাইভত যে সঞ্জয় ৰাউত খুব এগ্ৰেছিভ হৈছে আজি কিছু সময় আগতে আমি এই টকশ্ব'ৰ কিছু সময় আগতে শাৰদ পাৱাৰ নিজেই মাতুশ্ৰী বাসভৱনলৈ গৈ আপোনাৰ তেখেতে নিজেই চিফ মিনিষ্টাৰৰ লগত কথা পাতিছে কংগ্ৰেছৰ বিধায়কসকল গৈছে আৰু কংগ্ৰেছৰ যিগৰাকী সভাপতি মই ক'লোঁ যে নানা পটেলে তেখেতে নিজেই কৈছে যে আমাৰ যি 44 MLA আছে আমি গোটেইকেইজন আমি মানে উদ্ধৱ বালে সাহেব ঠাকৰেৰ পক্ষত আছোঁ আৰু চিন্তা কৰিব নালাগে খালি তেখেতসকলে সকলোখিনি ঠিক ঠাক কৰি লওক আৰু পাৱাৰ ডাঙৰীয়াই সেই কথাটো কৈছে আৰু লগতে যিটো সঞ্জয় ৰাৱত তেখেত MP তেখেতেও সেই কথাখিনি উল্লেখ কৰিছে গতিকে সামগ্ৰিকভাৱে যদি আমি ধৰক মঙলবাৰে নিশাৰ পৰা আমি বৰজাৰ বিমানবন্দৰত চুৰাটৰ পৰা আহোঁতে অপেক্ষা কৰি আছিলোঁ তাৰপিছত আহিলে বুধবাৰে ৰাতিপুৱা তাৰপিছত গোটেই বুধবাৰৰ দিনটো গ'ল আমি 4টা দল নীলভট্টাচাৰ্য আমি এনেধৰণে এয়াৰপৰ্ট আৰু আমি হোটেলৰ বাহিৰৰ পৰা সবিশেষ জনাই আছিলোঁ কিন্তু এতিয়া কি হৈছে আজি তেওঁলোকৰ অংক 38 আছে কিন্তু 38 থাকিলেও তেওঁলোকে শিৱসেনা 38 কিন্তু ইতিমধ্যে কিন্তু 12 জনক কিন্তু আপোনাৰ উদ্ধৱ বালে সাহেব ঠাকৰে কৈছে যে আমি বিধায়িনী দলৰ বৈঠকত নথকাৰ কাৰণে এই 12 জনক আমি মানে তেখেতসকলক সদস্য পদ বা তেখেতসকলক আমাৰ পাৰ্টি নাই এনেধৰণে তেখেতসকলে কিন্তু ডেপুটি স্পিকাৰ লিখি থৈছে 12 জনক নিলম্বন কৰিব লাগে সংখ্যাটো বুজি নাপালা 38 জন গুৱাহাটীত আছে কিন্তু 38 জনকে লিখিব লাগিছিল নিলম্বন কৰিবৰ কাৰণে ধৰক ধৰি লৈছে যে মানে ধৰক 12 জন মূল 12 জনক নিলম্বন কৰিব লিখি দিছে যদি 38ৰ পৰা 12 জন কমি গ'ল নিলম্বন কৰিলে যেনিবা নিলম্বন কৰাৰ পিছত তেওঁলোকে কি কৰিব পাৰিব কি নোৱাৰিব তেওঁলোক ইণ্ডিপেণ্ডেণ্ট বিধায়ক হৈ পৰিব নে শিৱসেনাৰ তেওঁলোক সদস্য হৈ থাকিব সেই জটিলতাটো অকণমান ক্লিয়াৰ কৰি দিওঁ মই ধৰক আপোনাৰ অসমতে বুজাই দিছোঁ এতিয়া আপোনাৰ অসমতে ধৰক ৰুলিং পাৰ্টি বিজেপিত আপোনাৰ ধৰক 63 MLA আছে তাৰ ভিতৰত যদি ধৰক তাৰ 40 জন বিধায়কে যদি আপোনাৰ মিটিঙত মানে হিমন্ত বিশ্ব শৰ্মাৰ মিটিঙত যদি উপস্থিত নাথাকে তেতিয়াহ'লে তাৰ গোটেই 40 জনক শাস্তি দিয়াতকৈ যিসকল মুখিয়াল ব্যক্তি আছে তাৰে 12 জনক শাস্তিটো দিলে এতিয়া কথাটো হৈছে কি এইখিনি ডিচিশ্যন ল'ব পৰা নাই আমাৰ ডেপুটি স্পিকাৰ নাৰোৱাল তেখেতে যিটো জিৰোৱাল নাৰোৱাল তেখেতে এই ডিচিশ্যনটো ল'ব পৰা নাই যে এই 12 জনক কি কৰিব কিন্তু কথাটো হ'ল কি তেখেতক আকৌ ডেপুটি স্পিকাৰৰ পৰা আঁতৰাই দিব লাগে বুলি এটা ডিমাণ্ড দিছে এতিয়া সিন্ধে কেম্পে আৰু সিন্ধে কেম্পত সংখ্যা প্ৰথমতে 32 তাৰপিছত আহি 35 এতিয়া 37 আছিলে 38 হ'ল কিন্তু 38 হ'লেও যদি এতিয়া 12 জনক যদি আঁতৰাই দিলে কিন্তু তেওঁলোকক বাকী যিখিনি আছে এইখিনি কিন্তু MLA পদ খাৰিজ হৈ যাব কাৰণ কিয় তেওঁলোকক কিন্তু 37 লাগিব গতিকে গোটেই কথাবোৰ আমি দেখিছোঁ আমি নীলভট্টাচাৰ্য আমিও তাত লেডিছন ব্ৰুৰ সন্মুখত আমি আলোচনা কৰিছিলোঁ গোটেই বিষয়টো এতিয়া আদালতৰ কাষলৈ যাব কাৰণ ইতিমধ্যে গোটেইবিলাকে টুইট কৰি আছে এবাৰ যদি সঞ্জয় ৰাৱতে টুইট কৰিছে আন এবাৰ উদ্ধৱ ঠাকৰে ইণ্টাৰভিউ দিছে আৰু আপোনাৰ সিন্ধে শিবিৰত থকা বিজেপিৰ যিসকল বিধায়িকা তেওঁলোকেও ইণ্টাৰভিউ দিছে গতিকে এতিয়া খেলখন যিমানে দিন গৈ আছে সিমানে কিন্তু জটিলতাও বৃদ্ধি পাই আছে আৰু গোটেই ইণ্টাৰেষ্টিং হৈছে জটিলতাও বৃদ্ধি পাইছে ইণ্টাৰেষ্টিং হৈছে মই পুনৰ সেই জটিলতাৰ কথালৈ আহিম কিন্তু আপুনি যিহেতু কভাৰ কৰি আছে লেডিছন ব্ৰুৰ সন্মুখত আপুনি ৰাতিপুৱাৰ পৰা সেই দিনাৰ পৰা প্ৰথম দিনাৰ পৰা এয়াৰপৰ্টৰ পৰা কভাৰ কৰি আছে গোটেই দেশৰে সংবাদ মাধ্যমে তাত ভিৰ কৰিছে তাত পৰিৱেশটো কেনেকুৱা হৈছে সকলোৰে দৃষ্টি নিবদ্ধ হৈছে গোটেই ভাৰতবৰ্ষৰ সংবাদ মাধ্যমৰ দৃষ্টি নিবদ্ধ এক প্ৰকাৰ লেডিছন ব্ৰুত হৈ আছে বুলি ক'ব পাৰি স্যাৰ আপুনি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে আমি অসমত আগতে আমি এনেধৰণৰ ৰাজনীতি দেখা নাছিলোঁ আমি সৰুৰে পৰা আমি 1985ৰ পৰাই ধৰি ল'লোঁ মাপকাঠি হিচাপে তেতিয়াৰ পৰা আমি ৰাজনীতি ফ'ল' কৰিছিলোঁ
কেতিয়াবা অসমত হৈছিলে মই আগতেও কৈছিলোঁ যে দিছপুৰৰ অতুল বৰাই 35 জন 37 জনৰ তালিকাখন ৰেডি কৰিছিলে মহন্ত চৰকাৰক ডিজলভ কৰাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই 55 জন তালিকা খাৰ্গে ডাঙৰীয়াক দিছিলে কিন্তু আজি পশ্চিমৰ এখন ষ্টেট মহাৰাষ্ট্ৰৰ নিচিনা ডাঙৰ ষ্টেট য'ত 288 সিট আছে হেনেকুৱা এখন ডাঙৰ ষ্টেটৰ বা ভাৰতবৰ্ষৰ বিভিন্ন বেলেগ ষ্টেটৰ কথাই ক'লোঁ অসমত কেতিয়াও এনেকুৱা হোৱা নাছিলে গতিকে অসমলৈ আহিছে আৰু এতিয়া সকলোৱে কৈ আছে আজি ভূপেন বৰা ডাঙৰীয়াহঁতে কৈছে যে আপোনালোক উভতি যাওক নহ'লে কিন্তু আপোনালোক উভতে পঠিয়াম গতিকে এই বানাক্ৰান্ত নিচিনা অৱস্থাত আজি মানুহে ককবকাই থকা নিচিনা অৱস্থাত এই যে বিধায়কসকলক ইয়াত লৈ আহি কিনা বেচাৰ খেল হৈছে ইয়াত লৈ কিন্তু ৰাইজ অসন্তুষ্ট আৰু গোটেই সমগ্ৰ ভাৰতবৰ্ষৰ আজি সাংবাদিকসকলে তাতে ৰাতিপুৱা আপোনাৰ 7 বজাৰ পৰাই নিশা 2 বজালৈকে আৰু কিছুমান সাংবাদিকটো এনেকুৱা আছে গোটেই ৰাতি তাতে কটাইছে মাটিত বহি আৰু তেওঁলোকে প্ৰতি মুহূৰ্তৰ খবৰ দি আছে ভিতৰৰ পৰা আপোনাৰ ফটো পাইছে টুইট পাইছে ভিতৰৰ পৰা ভিডিঅ' পাইছে শ্বেয়াৰ কৰিছে এক্সক্লুচিভলি কোনোবাই ব্ৰেক কৰিছে মানে গোটেই ভাৰতবৰ্ষ আপুনি দিল্লীৰ কওক আপুনি উত্তৰ প্ৰদেশৰ কওক আপুনি বেংগলৰ কওক সকলো সাংবাদিক আহিছে মানে আচলতে কি আপুনিও জানে ময়ো জানো যে আমি মধ্যপ্ৰদেশত দেখিছিলোঁ বা আমি ৰাজস্থানত দেখিছিলোঁ এনেধৰণৰ হোটেল পলিটিক্স হয় হোটেলত গোটেইবিলাক আবদ্ধ কৰি থৈ দিয়ে আনকি আমাৰ অৰুণাচলৰ খিনিকো আমি দেখিছিলোঁ ইয়াৰ আগতে কিন্তু অসমত অন্য ৰাজ্যৰ বিধায়কসকলক এনেধৰণে আনি ইয়াতে এনেধৰণে বন্ধ কৰি ৰাখি বাহিৰলৈ ওলাব দিয়া নাই এনেকুৱা এটা পৰিস্থিতি কিন্তু প্ৰথমবাৰ হৈছে আৰু সেইটোকে লৈ কিন্তু আচলতে ইন জেনেৰেল মানুহে কিন্তু ভাল পোৱা নাই ইন জেনেৰেল মানুহে ভাল পোৱা নাই আৰু গোটেই দেশৰে দৃষ্টি নিবদ্ধ হৈ আছে স্বাভাৱিকতে মহাৰাষ্ট্ৰ এখন গুৰুত্বপূৰ্ণ ৰাজ্য মহাৰাষ্ট্ৰ এখন ফাইনেন্সিয়েল কেপিটেল মুম্বাই ফাইনেন্সিয়েল কেপিটেল মহাৰাষ্ট্ৰৰ মায়ানগৰী বুলি কোৱা হয় মহাৰাষ্ট্ৰৰ BMC বৃহন্মুম্বাই মিউনিচিপাল কৰ্পোৰেশ্যনৰ ইলেকশ্যনৰ যিমানখিনি খৰচ অসমৰ চাগে এছেম্বলি ইলেকশ্যনত তাতকৈ কম খৰচ হয় গতিকে সেই ধৰণৰ মহাৰাষ্ট্ৰৰ বৃহন্মুম্বাই মিউনিচিপাল কৰ্পোৰেশ্যনৰ যি বাজেট সেয়া চাগে অসমৰ বাজেটতকৈ বেছি যিহেতু নিলয় কিছু সময়ৰ কাৰণে আঁতৰি গৈছে আমাৰ সৈতে সংযুক্ত হৈ থকা নাই বিপুল আপোনাৰ পৰা মই জানিব বিচাৰিম যি তেওঁলোকে পৰিকল্পনা কৰিছিলে গুৱাহাটী অহাৰ বহুকেইটা কাৰণ আছিলে এই পৰিকল্পনাৰ গুৱাহাটী মুম্বাইৰ পৰা বহু নিলগত প্ৰায় 2500 কিলোমিটাৰ নিলগত তেনে ক্ষেত্ৰত উদ্ধৱ ঠাকৰে সমৰ্থকসকলৰ ৰোষত তেওঁলোক পৰিব নোৱাৰিব প্ৰথম এটা কাৰণ দ্বিতীয় কাৰণটো প্ৰভাৱিত কৰিব নোৱাৰিব তৃতীয় কাৰণটো হিমন্ত বিশ্ব শৰ্মা যেহেতু বিচক্ষণতা বা তেওঁ বিসম্বাদৰ আগতে নেতৃত্ব বহন কৰিছিল গতিকে হিমন্ত বিশ্ব শৰ্মাৰ পৰা কিছু কৌশল তেওঁলোকে শিকিব পাৰিব এই ধৰণৰ কাৰণ সম্ভাৱ্য কাৰণ আমি বিশ্লেষণ কৰিছিলোঁ প্ৰথম দিনাখনেই যোৱা মঙলবাৰে এতিয়া কথাটো হয় 7 দিনৰ কাৰণে হোটেল বুক কৰিছে তাত কিমান ব্যয় হ'ল কিমান টকাৰ তেওঁলোকে খোৱা বোৱা কৰিছে কোনে তেওঁলোকক গিফ্ট দিছে সেয়া পিছৰ কথা কিন্তু মই জানিব বিচাৰিছোঁ গুৱাহাটীলৈ আহি তেওঁলোকে যি পৰিকল্পনা ৰচিছিল গুৱাহাটীলৈ অহাৰ তাত তেওঁলোকে সফল হোৱা যেন দেখিছেনে আপুনি আজি ৰাতিপুৱা আপুনি এজন ব্যক্তিৰ ইণ্টাৰভিউ লৈছিলে যিজনে সুদূৰ মুম্বাইৰ পৰা আহি সঞ্জয় ঘোষাল সুদূৰ মুম্বাইৰ পৰা আহি উদ্ধৱ ঠাকৰে এটা মেছেজ তেওঁলোকক দিব বিচাৰিছিল গতিকে কি ক'ব বিচাৰিব গুৱাহাটীলৈ অহাৰ যি তেওঁলোকৰ পৰিকল্পনা তাত সফল হৈছেনে চাওক আমিতো ধৰি ল'লোঁ যে আমি দুটা পক্ষ কৰি ল'লোঁ এটা পক্ষটো আমি ধৰি ল'লোঁ যে 38 জন মেজিক তেখেতসকলৰ নাম আছে ফটো আছে গতিকে ধৰি ল'লোঁ যে গভৰ্ণমেণ্টখন ভাঙিব এইটো প্ৰথম কথা এটা ছেকেণ্ড কথা কেনেকৈ নাভাঙিব তাৰো এটা অংক আছে এই অংকটো এনেকুৱা যে বালেচাহেব ঠাকৰে 1966ৰ 17 জুনত এই দলটো গঠন কৰিছিলে আৰু আমাৰ সকলোৱে জানে যে মাৰাঠীৰ যিগৰাকী ৰজা ছত্ৰপতি শিৱাজী তেখেতৰ নামতে এইটো শিৱসেনা দলটোৰ নাম থৈছিলে তাৰপিছত বহুত ঘাত প্ৰতিঘাতৰ মাজত এই শিৱসেনা দলটো গঠন হৈছিলে বিশেষকৈ আগবাঢ়িছিলে হিন্দুত্বৰ তেওঁলোক ৰাজনীতি কৰিছিলে বিজেপিতকৈ আগত তেওঁলোকে হিন্দুত্ব ৰাজনীতি কৰিছিলে 1966তে যেতিয়া জনসংঘ জন্ম হোৱা নাছিলে তাৰপিছত এনেকৈ কৰি বালেচাহেব ঠাকৰে মাজতে তেখেত নিষেধাজ্ঞা আৰোপ কৰা হৈছিলে তেখেতক 6 বছৰৰ বাবে তাৰপিছত আপোনাৰ ৰাজ ঠাকৰে তেখেতৰ ভতিজাকে আপোনাৰ এটা অন্য দল মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনা বুলি গঠন কৰিলে আকৌ আপোনাৰ শিৱসেনাত ভাঙোন আহিল শিৱসেনাটো আকৌ বালেচাহেব ঠাকৰে উদ্ধৱ ঠাকৰে হাতত চাবি কাঠি দিলে উদ্ধৱ ঠাকৰে তেনেকৈ চলাই আছিলে কিন্তু এতিয়া মই যিটো দেখিছোঁ যে বিভিন্নজন সাংবাদিক আমি কথা পাতিছোঁ যে উদ্ধৱ বালেচাহেব ঠাকৰেৰ সৈতে বৰ্তমান আছে আটাইতকৈ পাৱাৰ হাউচ শাৰদ পাৱাৰ আপোনাৰ যেটো আপোনাৰ আটাইতকৈ পাৱাৰ হাউচ যে আমাৰ পলিটিক্সৰ ৰাজনীতিৰ পাৱাৰ আছে গতিকে পাৱাৰে গৈছে মিনিষ্টাৰৰ তাত আৰু তেখেতসকলৰ যি 55 আপোনাৰ বিধায়ক 54 বিধায়ক ইনটেক্ট আছে আৰু লগত আপোনাৰ কংগ্ৰেছৰ আছে কংগ্ৰেছৰ 44 ইনটেক্ট আছে এতিয়া তেখেতসকলে মন্ত্ৰণা দি আছে এনেধৰণেও আমাক কৈছে বাইট দিয়া নাই কিন্তু আমাক জনাইছে আজি বিভিন্নজনে আমাক কৈছে আপুনি যিজনৰ কথা ক'লে সঞ্জয় ঘোষাল তেখেতে আহি আমাক ক'লে যে বিভিন্ন ধৰণৰ অফ দ্য ৰেকৰ্ড আৰু অন দ্য ৰেকৰ্ড কিছুমান কথা ক'লে এনেকুৱা যে ইয়াতে এই যি 38 জনৰ যে নাম আছে শেহতীয়াকৈ যে আপোনাৰ দিলীপ লাণ্ডে যে আহিছে গতিকে বহুতে কৈছে যে ইয়াত 10-12 জন আপোনাৰ উদ্ধৱ বালেচাহেব ঠাকৰে মানুহ আছে এওঁলোকে ইয়াৰ পৰা গোটেই মিটিঙৰ পৰা কথাবিলাক জানিছে জানি আপোনাৰ বাথৰুমত গৈছে বা ৰুমত গৈছে আকৌ কথাবিলাক উদ্ধৱ ঠাকৰে জনাইছে তেনেকুৱা হ'ব পাৰে নিলয় পুনৰ মোৰ সংযুক্ত হৈছে নিলয় আপোনাৰ ওচৰলৈ পুনৰ যাব বিচাৰিম বিশ্লেষণাত্মকভাৱে দুই তিনিটা কথা আপোনাৰ পৰা সুধিব বিচাৰিম কংগ্ৰেছ আৰু NCPয়ে এই গোটেই পৰিক্ৰমাটোত
কিদৰে উদ্ধৱ ঠাকৰেক সমৰ্থন দিছে প্ৰথম প্ৰশ্ন এতিয়া দ্বিতীয় প্ৰশ্নটো হৈছে হু উইল বি ৰিয়েল সেনা উদ্ধৱ ঠাকৰেৰ শিৱসেনা প্ৰকৃত শিৱসেনা নে হবনে নে সিন্দেৰ শিৱসেনা প্ৰকৃত শিৱসেনা হৈ ৰব সংবিধানে কি কয় দ্বিতীয় প্ৰশ্ন আৰু তৃতীয় প্ৰশ্নটো হৈছে ঠাকৰেৰ অবিহনে শিৱসেনা সম্ভৱ হ'ব পাৰেনে ঠাকৰে ফেমিলিৰ অবিহনে প্ৰথমে মই এই যে আপুনি সুধিলে যে হু ইজ দ্য ৰিয়েল সেনা আসল সেনা কোন সেই আসল সেনা কোন সেইটো নিৰ্ধাৰণ কৰিবলৈ ভিতৰত মিটিংখন হৈ আছে ৰেডিশ্যন ব্লুৰ ভিতৰত এতিয়া যিখন মিটিং হৈ আছে সেই মিটিংখন এইটো নিৰ্ণয় কৰিবলৈ হৈছে যেহেতু ইয়াৰ পৰা পিটিশ্যন দিয়া হৈছে ডেপুটি স্পীকাৰক যে তেখেতসকলৰ গোটটোক এটা নতুন গোট বুলি মান্যতা দিব লাগে সেই পিটিশ্যনখন এতিয়ালৈকে ডেপুটি স্পীকাৰে একো কৰা নাই আৰু সেইকাৰণে অনাস্থা আনিবলৈ হয়তো কালি অনাস্থা আনিব ডেপুটি স্পীকাৰৰ প্ৰতি যে সেই ডেপুটি স্পীকাৰৰ অনাস্থাৰ যিখন ড্ৰাফ্ট সেইখন ভিতৰত তৈয়াৰ কৰি থোৱা হৈছে চ' ডেফিনেটলি যি হু ইজ দ্য ৰিয়েল সেনা সেইটো লৈ পেলাই এটা সেইটো এটা যুদ্ধ চলি আছে কাৰণ এই শিৱসেনাৰ টেগটো শিৱসেনাৰ যিটো টেগ আছে শিৱসেনাৰ যিটো এটা বাঘটো কোনো এৰিব নোৱাৰে বা নিবিচাৰে বাঘটো সেই বাঘটো কোনো এৰিব নোৱাৰে কাৰণ সেই বাঘে গুজৰে আৰু সেই বাঘ মহাৰাষ্ট্ৰত মুম্বাইত বৰ বেছিকৈ গুজৰে আৰু সেই বাঘটো যদি লগত নাথাকে তেতিয়াহ'লে শিৱসেনাৰ কোনো এটা সেনা বুলি পেলাই পৰিগণিত নহয় আৰু জানে যে মহাৰাষ্ট্ৰত যি মাৰাঠী চেণ্টিমেণ্ট আছে সেই মাৰাঠী চেণ্টিমেণ্টটো কিন্তু কি ধৰণে যদিও ভোটত প্ৰতিফলন হ'বও পাৰে নহ'বও পাৰে কিন্তু বালাচাহেব ঠাকৰে বা ঠাকৰে বুলি ক'লে মানুহ এতিয়াও বলীয়া এতিয়াও ৰাস্তাত শুই দিব পাৰে এতিয়াও ৰাস্তাত যি টি বস্তু কৰি দিব পাৰে আৰু সেই যিটো চেণ্টিমেণ্ট সেই চেণ্টিমেণ্টটোৱে কিন্তু আজি মুম্বাইত কেচিন হৈছে আজি মহাৰাষ্ট্ৰত কেচিন হৈছে আজি যে তাত হিংসাত্মক ঘটনা হৈছে আজি যে সঞ্জয় ৰাউতে চেলেঞ্জ দিছে যে ৰাস্তালৈ ৰাস্তাত চাই ল'ম বা কোৰ্টত গ'লে কোৰ্টতো চাই ল'ম য'তে মাতত ত'তেই আহিম এই গোটেই যে প্ৰত্যাহ্বান দিছে এই গোটেই প্ৰত্যাহ্বানটো কিন্তু আটাই সেই মাৰাঠী চেণ্টিমেণ্ট বা মাৰাঠী মানুহ চেণ্টিমেণ্ট সেই চেণ্টিমেণ্টকে ভিত্তি কৰিয়েই গোটেই বস্তুটোৰ খেলটো হৈ আছে এতিয়া দ্বিতীয় কথাটো হ'ল যে কেতিয়ালৈকে চলিব কাৰণ এইটো মোৰ মতেতো আৰু কেইদিনমান চলিব কাৰণ ইয়াত এতিয়া ন্যায়িক মাৰপেচ আছে ইয়াত সাংবিধানিক মাৰপেচ আছে আৰু আপুনি এটা কৈছিলে যে ইয়াত উৎসৱমুখৰ পৰিৱেশ মই যদি প্ৰভাসে মোক এবাৰ দেখুৱাই যে আপুনি চাৰিওফালে চাব পাৰে চবফালে ছাতি লগাই দিয়া হৈছে মেলা নিচিনাকৈ ডাঙৰ ডাঙৰ ছাতি লগাই দিয়া হৈছে আৰু এটা কথা যদি আকৌ প্ৰভাসে দেখুৱাই যে এটা কথা মই ক'ম যে মই আপোনাক কালি কৈছিলোঁ যে বাহিৰতো গৰম ভিতৰতো গৰম বাহিৰত বতৰৰ গৰম আৰু ভিতৰত পলিটিকেল বা ৰাজনীতিৰ যি গৰম সেই গৰম চলি আছে আজি কিন্তু মই সেইটো ক'ব নোৱাৰোঁ আজি ভিতৰত ৰাজনীতিৰ গৰম বাহিৰত মই তিতি আছোঁ বৰষুণ দিছে ইয়াত আৰু বতৰটো ঠাণ্ডা হৈছে এতিয়া আশা কৰোঁ যে যেনেকুৱাকৈ বতৰ হাম কাটিছে বতৰ ঠাণ্ডা হৈছে তেনেকুৱাকৈ যি এই ৰাজনীতিৰ উষ্ণতাৰ ভিতৰত আছে সেয়াও লাহে লাহে হাম কাটিব শিথিল হ'ব আৰু যিখিনি এতিয়া উথল ফুথল হৈ আছে বা অনিশ্চয়তা হৈ আছে সেয়াও কিজানি এটা দিশে আগবাঢ়িব নিলয় কিমান সাংবাদিক তাত উপস্থিত আছে বাৰু মঙলবাৰৰ পৰা দেশী বিদেশী সাংবাদিক সকলোৱে বাহৰ পাতি আছে আৰু গোটেই দিন ৰাতি তেওঁলোকে তাৰ পৰাই দাৰৰ বাতৰি দ্বাৰে দি আছে গতিকে কিমানমান সাংবাদিক হ'ব যদি 2 মিনিট দিয়ে যে এইটো আৰম্ভ হৈছিলে পৰহি ৰাতিৰ পৰা পৰহি ৰাতিৰ চতসীৰ আগদিনাখন যেতিয়া খবৰ আহিলে যে 8টা বজাত প্ৰথম চাৰ্টাৰ্ড ফ্লাইট আহিব ৰাতি আহিব প্ৰায় বিপুলে আমাৰ তেতিয়া ৰাতি 12টা বজাত এয়াৰপৰ্টত বহা আৰম্ভ কৰিলে বিপুল তাৰপিছত এয়াৰপৰ্টৰ পৰা লাইভ দি ইয়াত আহি পালেহি পোৱাৰ পিছত এনেকুৱাকৈ এখন গাড়ী ওলাই যায় আৰু আমি সদায় তাৰ লগে লগে দৌৰোঁ কাৰণ এজন মাৰাঠী মানুহৰো চেহেৰা চিনি নাপাওঁ 10জনক সুধিব লাগে যে কোন হয় ভিতৰত তেখেতে যদি চিহ্নিত কৰি দিয়ে যে এইজনেই হ'ল সিন্ধে এইজনেই হ'ল বাবুচে ডাঙৰীয়াক চিনি পাওঁ কাৰণ বাবুচে ডাঙৰীয়া একমাত্ৰ ব্যক্তি যাৰ দীঘলকৈ ডাঙৰকৈ বগা দাড়ি আছে আৰু বাবুচে হৈ গ'ল এগ্ৰিকালচাৰ মিনিষ্টাৰ এতিয়া কথাটো হ'ল যে তাৰ পিছৰ পৰা ইয়াত কলিকতাৰ পৰা সকলো সাংবাদিক ইয়াত আছেহি দিল্লীৰ পৰা সকলো সাংবাদিক আছে মহাৰাষ্ট্ৰৰ পৰা সকলো সাংবাদিক ইয়াত আছে পুনেৰ পৰা সকলো সাংবাদিক ইয়াত আছে ইয়াত এটা মিলন হৈছে আৰু মই পাৰ্চনেলি মোৰ বহু দিনৰ বহুত পুৰণা চিনাকি দিল্লীৰ কলিকতাৰ আৰু মুম্বাই তেখেতসকলক লগ পাইছোঁ এই ব্যস্ততাৰ মাজত যি 2-4 মিনিট সময় পাইছোঁ তেখেতসকলৰ লগত বহি কথা পাতিছোঁ আৰু এটা কথা বৰষুণ আকৌ ডাঙৰকৈ অহা আৰম্ভ কৰিছে মনটো ভাল লাগিছে যদিও কিন্তু গুৱাহাটীৰ বাবে বৰ ভাল চিহ্ন নহয় বৰষুণ হোৱা কিন্তু ইয়াত 3 দিন যি গৰমৰ মাজত সকলো সাংবাদিক স্থানীয় নেশ্যনেল ৰাষ্ট্ৰীয় মধ্যমৰ সকলোৱে এই ৰাস্তাৰ পৰা আমি ৰেডিশ্যন ব্লুৰ গেট ইয়াৰ পৰা মাত্ৰ কেইবা মিটাৰমান আজিলৈকে সেই গেটৰ মুখলৈকে যাব নোৱাৰিলোঁ যাব দিয়া নহ'ল আপুনি গেট দেখিছে এই গেটৰ মুখলৈকে আমাক যাব দিয়া নহ'ল আমাৰ লাষ্ট সীমা হ'ল
ইয়াৰ পিছত আমি আৰু আগবাঢ়ি যাব নোৱাৰোঁ এইখিনিৰ পৰা সন্মুখত পুলিচ পইণ্ট আছে তাত ডিভাইডাৰ আছে সেই ডিভাইডাৰেই হ'ল আমাৰ ৱৰ্কিং এৰিয়া ৱৰ্কিং স্পেচ আৰু তাতেই আমি ৰাতিপুৱা 5টা বজাৰ পৰা ৰাতি 1:30 2টা বজালৈ কাৰণ চাৰ্টাৰ ফ্লাইটৰ টাইমিংবোৰ হ'ল ৰাতি 3টা বজাত ৰাতি 4টা বজাত কোনোবা হঠাৎ আহি ওলাই হঠাৎ যেনেকুৱাকৈ একনাথ সিন্দে ওলাই গ'ল আকৌ লগে লগে ধৰক আৰু ইয়াত যিবোৰ ৰাষ্ট্ৰীয় মাধ্যম আছে তেখেতসকলৰ অসুবিধা হৈছে আমি যেনেকুৱাকৈ মাৰাঠী লিডাৰসকলৰ চেহেৰা চিনি নাপাওঁ তেখেতসকলে ইয়াৰ চেহেৰা চিনি নাপায় ইয়াত কেতিয়াবা যদি জিপি সিং ডাঙৰীয়া সোমাই মিনিষ্টাৰ বুলি তেখেতৰ লগে লগে দৌৰে কেতিয়াবা যদি হৰমিত সিং সোমাই তেখেতৰ লগে লগে দৌৰে আৰু ওচৰতে এক্সেল কেয়াৰ হস্পিটেল আহে এটা কথা কিন্তু এক্সেল কেয়াৰৰ বা এম্বুলেঞ্চৰ চাইলেণ্টটো যদি এসপ্তাহমানৰ কাৰণে যদি বেলেগ কিবা এটা মিউজিক দিব পাৰিলে বেছি ভাল হয় কাৰণ প্ৰতিবাৰ এম্বুলেঞ্চখন যেতিয়া টুইটুইকৈ এইফালে যায় আমাৰ লগত সব মানুহে এম্বুলেঞ্চৰ লগে লগে দৌৰা আৰম্ভ কৰে যদি বা কোনোবা এজন নতুনকৈ মিনিষ্টাৰ আহিছে চ' ইয়াত খেল জমিছে খেল বাহিৰতো জমিছে খেল ভিতৰতো জমিছে হয় নিলয় ধন্যবাদ আপুনি সঠিক বিশ্লেষণ আগবঢ়ালে ৰিয়েল যিটো চিন সেই চিন আগবঢ়ালে এক প্ৰকাৰ পিপলি লাইফ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে মই এটা বিৰতি ল'ব লাগিব নিলয় বহুত ধন্যবাদ বৰষুণ দি আছে আপুনি বৰষুণত তিতি থকা দেখিছোঁ আপুনি ৰ'দত ঘামিছে বৰষুণত তিতিছে কিন্তু তৎসত্ত্বেও মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ প্ৰতিটো এইবাৰ আমি পাতিব বিচাৰিছোঁ শিলচৰৰ বা বৰাক উপত্যকাৰ বানপানীৰ বিষয়ে শিলচৰ বিশেষকৈ শিলচৰ চহৰখনত যি বান পৰিস্থিতি দেখা দিছে বহুতে ক'ব খোজে 1985 চনৰ পিছত এনেধৰণৰ বানৰ তাণ্ডৱ হৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে শিলচৰ ভ্ৰমণ কৰিছিলে কিন্তু শিলচৰৰ যি বানপীড়িত লোক তেওঁলোকৰ কিছু অভিযোগ থকা আমি দেখা পাইছিলোঁ যি ধৰণে সাহায্য পাব লাগিছিল সেই ধৰণে সাহায্য নাই পোৱা বুলি বহুতে অভিযোগ কৰিছে আৰু এখন আজি বৰ হৃদয় বিদাৰৰ এখন ছবি আমি দেখা পালোঁ এটা ডেড বডি এটা মৃতদেহটো হৎকাৰ কৰিবলৈ শ্মশান নোহোৱাৰ এক পৰিস্থিতিৰ সৃষ্টি হ'ল কাৰণ শ্মশানো পানীৰ তলত খোৱা পানীৰ সংকটে দেখা দিছে 175টা ৰিলিফ কেম্পত 71,000 লোক এতিয়া তেওঁলোকে আশ্ৰয় লৈ আছে শিলচৰ চহৰখনৰ যদি কথা কওঁ 3 লাখ পপুলেশ্যন তাৰে 2 লাখতকৈ অধিক আক্ৰান্ত আমাৰ সৈতে সংযুক্ত হৈ আছে ডাক্তৰ ৰাজদীপ ৰয় শিলচৰৰ সাংসদ বিজেপিৰ সাংসদ ৰাজদীপ ৰয় আমাৰ সৈতে সংযুক্ত হৈছে প্ৰথমতে ৰয় ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিম এই যি শিলচৰত আনপ্ৰেচিডেণ্টেড ফ্লাড দেখা পোৱা গৈছে এইবাৰ আজিৰ দিনটোত কেনেকুৱা পৰিস্থিতি হাম কাটিছেনে বা মুখ্যমন্ত্ৰীয়ে শিলচৰ ভ্ৰমণ কৰাৰ পিছত যি ধৰণে সাহায্যৰ প্ৰক্ৰিয়াত বা ৰেস্কিউ অভিযান ত্বৰান্বিত হৈছেনে কি ক'ব বিচাৰিব ৰাজদীপ ৰয় ডাঙৰীয়া চাওক যেটো আপুনি কৈ দিলে আনপ্ৰেচিডেণ্টেড যেটো টাইপ অফ ফ্লাড আৰবান ফ্লাডিং শিলচৰত হৈছে এটা যেটো আমাৰ ইয়াত এম্বেংকমেণ্ট আছিল এম্বেংকমেণ্টটো কাটা গৈছিলে তাৰ পিছত যেনেকুৱা অল অফ এ ছাডেন উইদিন 12 আৱাৰ্ছ টু 16 আৱাৰ্ছ গোটেই টাউনটো ছাবমাৰ্জড হৈ গৈছে আৰু আজিৰ দিনত অলমষ্ট 95% অফ দ্য টাউন ইজ ছাবমাৰ্জড আণ্ডাৰ ৱাটাৰ এনেকুৱা ফ্লাড আমি যোৱা 70 বছৰত দেখা নাই 85ত 86 89 2004 2007ত আমি বহুত কেইটা ফ্লাড দেখিছোঁ কিন্তু এনেকুৱা ধৰণৰ ফ্লাড আমি কেতিয়াও দেখা নাই তথাপিও মই ভাবোঁ মানুহৰ ৰেজিলিয়েন্স অকমান আৰবান এৰিয়াত মানুহৰ ৰেজিলিয়েন্স অকমান কম থাকে দে গেট পেনিকি আৰু আজিকালি সোশ্যাল মিডিয়াত sometimes false news are being propagated but তথাপিও আমি এটা কাম কৰিব হৈছে যে we had to do a right planning number 2 we had to do that execution of the planning যোৱাকালি আমি দেখিছোঁ on the 3rd or the 4th day of the flood অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুকো মাতিছিলে তেখেতে হেলিকপ্টাৰ চৰি অকলে শিলচৰ নহয় কাছাৰ নহয় গোটেই বৰাক ভেলীৰ যেটো আজিৰ দিনত ফ্লাডৰ যেটো সিচুৱেশ্যন যেটো পৰিস্থিতি তেখেতে এৰিয়েল সাৰ্ভে এটা কৰিছে এৰিয়েল সাৰ্ভে কৰাৰ পিছত তেখেতে শিলচৰ ডিসি অফিসত আহি পেলাই বহি পেলাই 1.5 ঘণ্টা 2 ঘণ্টা তেখেতে ৰিভিউ মিটিং লৈছে 2-3টা ভাল ডিসিশন তেখেতে দি গৈছে এক নম্বৰ আমাৰ মেন পাৱাৰ মানে এডমিনিষ্ট্ৰেটিভ মেন পাৱাৰ both in DC office and in SP office তেখেতে বাহিৰৰ পৰা আনি পেলাই ৰিপ্লেনিশ কৰিছে যাতে আমাৰ মানুহে ফেটিগত সাফাৰ নকৰে কন্টিনিউয়াস আমি 24 আৱাৰ অফিস চলাব পাৰো ৰিলিফ ক্যাম্প মনিটৰ কৰিব পাৰো ৰিলিফ অপাৰেশন মনিটৰ কৰিব পাৰো তাৰ পিছত আমাৰ ইয়াত পানীয় জলৰ খামতি হৈছিল কাৰণ আমাৰ পানীৰ যেটো পিএইচৰ পাম্প আছে পানীৰ তলত গুছি গৈছিল তেখেতে কৈ দিলে যোৱা কালিয়ে এটো অৰ্ডাৰ টু গ'ল যে আজি কালি or অহা কালি 3 continuous days 1 lakh liter of water will be supplied to Silchar urban area process to already start হৈ গৈছে যোৱাকালি তেখেতে যোৱাৰ পিছত আমি মাইক্ৰো ম্যানেজমেন্ট টিম আমি বনাইছো 18টা মাইক্ৰো ম্যানেজমেন্ট টিম dividing the entire city into 18 different zones
আমি আজি NDRF বি SDRF আৰ্মি আসাম ৰাইফেলছ তেখেতৰ বোৰ্ডৰ লগত আমি ছ'চিয়েল ৱৰ্কাৰ্ছক দি পেলাই গলিয়ে গলিয়ে ভিতৰত সোমাবলৈ চেষ্টা কৰিছোঁ আমি আশা কৰিছোঁ এদিনত এইটো সম্ভৱ নহয় উই হেভ টাচ এৰাউণ্ড 60 to 70% অফ দ্য লাইভছ আমি তেখেতৰ তাত এটলিষ্ট পানী পোৱাই দিছোঁ আৰু আমাৰ তাত কমপ্লেইন আহিছে বহুত তাত প্ৰেগনেণ্ট মাদাৰ্ছ লেক্টেটিং মাদাৰ্ছ তেখেতক আমি ৰিলিফ দিবলৈ চেষ্টা কৰি আছোঁ এল্ডাৰলি জেৰিয়াট্ৰিক পপুলেশ্যন 80, 85, 65ৰ ওপৰত পপুলেশ্যনৰ ঘৰত খানা প্লাছ পানীয় জলৰ ব্যৱস্থা আমি কৰি দিছোঁ পানী পঠাই আছোঁ এফেক্টিভলি কিছুমান আমাৰ প্ৰব্লেম হৈ আছে এটা প্ৰব্লেম হ'ল যেটো ৰোড আছে দুটা সাইডৰ পৰা পানী আহিলে মাজত এটা ওয়াৰ্লপুল হৈ যায় NDRFৰ বোট SDRFৰ বোট আৰু ছোট ডিঙ্গি নৌকা তাত ভয় কৰে যাবলৈ দুই তিনটা অলৰেডি এক্সিডেন্ট হৈ গৈছে ইয়াৰ মাজত তথাপিও গভৰ্নমেন্ট ইজ ডুইং এক্সিলেন্টলি ওয়েল স্টেট গভৰ্নমেন্ট ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আমাৰ যিমান ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ মই নিজে যোৱা 5 দিনৰ পৰা এটা মেক শিফট এটা জায়গা থিয় হৈ পেলাই মোৰ নিজা ঘৰ 6 ফিট পানীৰ তলত আছো তথাপিও মই MLA শ্ৰী দীপায়ন চক্ৰৱৰ্তী MLA শ্ৰী মিহিৰকান্তি সোম MLA কৌশিক ৰায় আমি সবে মিলি আমি যেভাবে আমি কাম কৰি আছো আমাৰ মন্ত্ৰী ডাঙৰীয়া শ্ৰী পৰিমল শুক্লবৈদ্য মনিটৰিং কৰি আছে আৰু অকলে মানে শিলচৰ নহয় কিবা ডিস্ট্ৰিক্ট নহয় এন্টায়াৰ বৰাক ভেলী মনিটৰিং আমি কৰি আছো আৰু ৰিলিফ যিমান পাৰো আমি দিবলৈ চেষ্টা কৰিছে ডক্টৰ ৰাজদীপ ৰয় সেই খবৰ আমিও পাই আছো কিন্তু অন্যটা সেই ধৰণে প্ৰচেষ্টা হাতত লৈ আছে আপোনালোকৰ যিগৰাকী উপায়ুক্ত গৰাকীও যিমান পাৰি কাম কৰি আছে মই আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম যিটো তথ্য আমি পাইছিলো বেঠুকান্দি যিটো মথাউৰি সেই মথাউৰিটো অকৰ্তৃত্বশীলভাৱে আনঅথৰাইজলি ভাঙি দিয়া হৈছিল যোৱাবাৰ যেতিয়া বানপানী হৈছিল এমাহৰ আগতে যেতিয়া বানপানী হৈছিল তেতিয়া গতিকে এই সন্দৰ্ভত কিবা আপোনালোকে পৰিকল্পনা কৰিছে নেকি প্লান কৰিছে নে যাতে ভৱিষ্যতে পুনৰ এনে ধৰণৰ কাৰ্য নহয় কাৰণ আমি জনামতে আমাক কোৱা মতে বেঠুকান্দি মথাউৰিটো অকৰ্তৃত্বশীল ভাৱে ভাঙি দিয়াৰ কাৰণে বৰাক নদীৰ পানী শিলচৰ চহৰত সোমাল গতিকে কিবা পদক্ষেপ ল'ব নে এই সন্দৰ্ভত ইউ আৰ ৰাইট ঠিক কথা আপুনি শুনিছে যেতিয়া 3 সপ্তাহ 4 সপ্তাহ আগতে যেটো ফ্লাড হৈছিল বানপানী হৈছিল তাতে কিছুমান মিসক্ৰিয়েন্টে এটো বানটো কাটি দিছিল বানটো কাটি দিয়াৰ পিছত আমি এটো ৰিপেয়াৰ কৰিবলৈ টাইম পোৱা নাই টাকা স্যাংশন কৰা হৈছিল কিন্তু যোৱা 15 দিন কন্টিনিউয়াস বৰষুণ দি আছিল বৰষুণৰ মাজত যেতিয়ালৈ যিমান দিন বৰষুণ থাকিব মথাউৰিটো ৰিপেয়াৰ কৰাৰ কোনো অৱস্থা নাথাকে আমাৰ ওয়েট কৰিব লাগিব সেপ্টেম্বৰ অক্টোবৰলৈ টিল দা টাইম পানী নদীৰ পানী কমে তাৰ পিছত মথাউৰিটো ৰিপেয়াৰ কৰা হ'ব এটো 45 লাখৰ এটো স্যাংশন এণ্ড ফান্ড এলট কৰা হৈছিল কিন্তু আনফৰচুনেটলি কৰা হোৱা নাই ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা এইবোৰ বিস্ক্ৰিয়েন্টৰ বিৰুদ্ধে এটা FIR কৰি ৰাখা আছে টাইম উইল টেল আমি এতিয়া ফ্লাডৰ সিচুৱেশ্যন ইমাৰ্জেন্সি আমি মানুহৰ লাইফ বচাই আছো ঘৰত খানা আৰু পানী তাতে পঠাই আছো ইতিমধ্যে আমি CM ছাৰক এটো ব্ৰিফিং দিছো তেখেতে নট দ্যাট তেখেতে কালি জানিছে তেখেতে আগৰ পৰাই জানে বস্তুখিনি তো আমি এপ্ৰোপ্ৰিয়েট টাইমত এপ্ৰোপ্ৰিয়েট একশন লম বুলি মই ভাবো এবাৰ হয় ৰাজদীপ ৰয় ডাঙৰীয়া আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম আপুনি কৈছে আনপ্ৰেসিডেন্টেড ফ্লাড এই ধৰণৰ বানপানী দেখা পোৱা নাই কিন্তু আমি গ্যাৰান্টি দিব নোৱাৰো কেতিয়াবা কোৱা হয় এই ধৰণৰ বৰষুণ আমি দেখা পোৱা নাই ডিমা হাছাৰৰ ক্ষেত্ৰত কোৱাছিল এই ধৰণৰ বৰষুণ দেখা পোৱা নাই কিন্তু আমি গ্যাৰান্টি দিব নোৱাৰো যে এই ধৰণৰ বানপানী বা বৰষুণ নহব তেনে ক্ষেত্ৰত আপুনি শাসক দলৰ এজন বিধায়ক সামহাও কৰবাত নহয় কৰবাত আমি এনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব যাৰ যোগেদি আমি এটা পাৰ্মানেন্ট মিটিগেশন এটা সলিউশন উলিয়াব পাৰো এটা সলিউশনৰ দিশে আমি যাব পাৰো বা বানৰ লগত কোএক্সিষ্ট কৰাৰ যি কৌশল সেই কৌশল আমি সাইন্টিফিক্যালি আয়ত্ত কৰি বা ৰাইজক সজাগ কৰিব পাৰো সেই দৃষ্টিভংগীৰে আমি চাব লাগিব নহয় জানো এক্স্যাক্টলি আমাৰ কথা মানে আপুনি কথাখিনি আগতে কৈ দিলে আমাৰ অমিত শাহ ডাঙৰীয়া কলে যে উই প্ল্যান ফৰ এ ফ্লাড ফ্ৰী আসাম কিন্তু আমি দেখা পাইছো যে আজিৰ পৰা 3 সপ্তাহ 4 সপ্তাহ আগত যেতিয়া NC হিলছৰ ডিমা হাছাও ডিস্ট্ৰিক্টত এটা মানে কি বুলি কয় যেনেকুৱা উত্তৰাখণ্ডত হৈছিল ক্লাউড বাৰ্ষ্টৰ নিচিনা এনেকুৱা ক্লাউড বাৰ্ষ্টৰ নিচিনা এটা বস্তু হ'ল কিন্তু ইট ওয়াজ নেভাৰ ৰিপৰ্টেড ইন দ্য নেশ্যনেল মিডিয়া আৰু এটা কথা আছে শিলচৰ বৰাক ভেলীতে দুটা ঠাইৰ পৰা মানে পানী ৰিলিজ কৰিলে আমাৰ ইয়াত আহে এটা হ'ল লকটাক হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট যেটো পানীটো মণিপুৰৰ পৰা বৰাক নদী দি পেলাই আহে আৰু এটা হ'ল তুৰিয়েল যেটো প্ৰজেক্ট আছে NTPCৰ প্ৰজেক্ট
হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট যিটো মিজোৰামত আছে তাৰ পৰাও পানী ৰিলিজ কৰিলে বৰাক নদীত দি পেলাই এই পানীটো আহে ধলাই চুনাই হৈ পেলাই শিলচৰ টাউন আহে আমাৰ লাগিছে কিছুমান এনেকুৱা অৱস্থা হ'ব পাৰে যে too much of rainwater collected in Loktak Lake and Turiel Lake has led to more flood in Silchar also. This could also be a situation. আমি এটু লৈ পেলাই এটা আগামী দিনৰ কাৰণে চিন্তা কৰিব লাগিব যে ফ্লাড ফ্ৰী অসম আমি কেনেকুৱা গঢ়িব লাগে আৰু অসম বনাবৰ কাৰণে আমাৰ কি সাইন্টিফিক পদ্ধতি ল'ব লাগে ওপৰৰ পৰা লেজাৰ কিবা এই যে সাইন্টিফিক স্যাটেলাইট ইমেজেস ল'ব লাগে আমাৰ ওয়াটাৰ বডি কোড বনাব লাগে ৰিভাৰ লিংকিং যদি কৰিব লাগিব আৰু এটা সলিউশন আছে যেটো হোল ৰিভাৰ ড্ৰেজিং আমি যদি ৰিভাৰ ড্ৰেজিং ভালকে কৰি দিব পাৰো এন্টায়াৰ লেংথ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ ড্ৰেজিং ইজ নট পসিবল সাইন্টিফিক্যালি বাট বৰাক নদী ৰিভাৰ ড্ৰেজিং ইজ পসিবল সাইন্টিফিক্যালি আমি যদি ইটো কৰি দিব পাৰো ভালকে সমাধান সূত্ৰ আহিব পাৰে ডক্টৰ ৰাজদীপ ৰয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আপুনি দুটা বৰ গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিলে ফ্লাড মিটিগেশনৰ ক্ষেত্ৰত প্ৰথমটো হৈছে ড্ৰেজিং অফ বৰাক ভেলি ব্ৰহ্মপুত্ৰ ভেলি যদিও মুখ্যমন্ত্ৰী আগৰজন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক পৰিকল্পনা গ্ৰহণ কৰিছিল সেয়া সম্ভৱ হৈ নুঠিল আৰু দ্বিতীয়টো ডেমৰ পানীয়ে ৰিজাৰ্ভাৰৰ পানী যেতিয়া মুকলি কৰি দিয়া হয় তেতিয়া বান পৰিস্থিতিৰ সৃষ্টি হয় ৰিজাৰ্ভাৰসমূহৰ পানী মুকলি কৰাৰ ক্ষেত্ৰত এটা নীতি কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰাটো সময় উপযোগী ধন্যবাদ জনাইছো ৰাজদীপ ৰয় ডাঙৰীয়া আমাৰ সৈতে এতিয়া সংযুক্ত হৈছে ৰাজ্যসভাৰ সদস্য টিএমচিৰ নেত্ৰী সুস্মিতা দেৱ আপোনাক স্বাগতম জনাইছো শিলচৰৰ বান পৰিস্থিতিৰ বিষয়ে আমি আলোচনা কৰি আছিলো আৰু ইট হেজ বিন এন আনপ্ৰেসিডেন্টেড সিচুৱেশন দিস টাইম আমি শিলচৰৰ সাংসদ ৰাজদীপ ৰয় ডাঙৰীয়াৰ সৈতে কথা পাতি আছিলো বাট আই ওয়াজ গোইং থ্ৰু সাম অফ ইউৰ টুইটস য'ত আপুনি কৈছে যে ইউ হেভ বিন মিটিং পিপল আপুনি শিলচৰৰ বহু লোকক লগ কৰিছে ইভেন ইউ মেট ডিসি কাচাৰ এণ্ড ইউ হেল্প হাৰ আইডেন্টিফাইং দ্য এৰিয়াজ ৱেৰ ৰিলিফ হেজ নট ৰিচড অৰ্থাৎ এনেকুৱা কিছুমান জায়গা আছে দেয়াৰ ৱে সাম সাৰ্টেন প্লেসেস ৱেৰ ৰিলিফ হেজ নট ৰিচড গতিকে আপোনাৰ পৰা সুধিব বিচাৰিম সাহায্য যি ধৰণে যাব লাগিছিল মুখ্যমন্ত্ৰীয়ে ভ্ৰমণ কৰিছে শিলচৰ যি ধৰণে সাহায্য যাব লাগিছিল সেই ধৰণে সাহায্য গৈছে নে কাৰণ ইউ মেনশন ইন ইউৰ টুইট দ্যাট ৰিলিফ হেজ নট ৰিচ ইন সাৰ্টেন প্লেসেস এণ্ড ইউ হেভ হেল্প দ্য ডিসি টু আইডেন্টিফাই দোজ প্লেসেস so that relief goes there. See, the kind of floods that has happened in Silchar, I don't think I have seen since 1989. In October it had happened. Every single lane in Silchar town is flooded. Dhalai is flooded. Shunai is flooded. Everything is flooded. Now, the question is, administration is trying very hard, but I feel strategically, they did not fix the embankments. Band ora thik koreni for the last 5 years. You see, I remember that Amit Shah ji came and he said, you give BJP government 5 more years and there will be no floods in Assam. But actually, flood control department has totally failed. You see, you forget what's happening in Mizoram and Manipur and this and that. You see, flood control has not worked. Sometimes the engineers of flood control are not even available in Barak Valley. So I think flood control department needs to do a long-term plan. Because the kind of problem the people are in, I have never seen. Relief camps are full. People are stuck in their own house with 6 feet water. Where do they go? How many relief camps do we open? So I think if you have a department called the flood control department, it needs to plan properly. There's no planning on the part of the flood control. Brahmaputra board was dissolved. 5 years back. Have you created another board to do the same work? No, you have not. You have not created another board. You see, that's so right. These things have to be looked in. There should be a certain solution. Ma'am, I was going through another of your tweets. Jot apuni koise you have urged the chief minister to declare the flood. You have urged the chief minister to declare the flood officially. Now, what do you mean by officially? What does it mean? You see, the government of Assam has to officially say that the 3 districts of Barak Valley or anywhere in Lower Assam, it is officially declared as flood. There has to be a proper notifications, otherwise insurance companies, wherever, whatever formal compensation cannot be given. This I am not saying. People of Silchar are calling me.
So I have asked the Chief Minister of Assam for a clarification. You see, it is my job to say what the people of Silchar and Thackeray say. So if it's flood, there has to be a proper government order saying this has been flooded. Because the kind of damage to property, house, car, vehicles, paperwork, it is very bad, Dada. I can't tell you. It's everything is finished. I understand, ma'am. What about drinking water? খোৱা পানীৰ সমস্যাটো কেনেকুৱা? CMA কৈছে যে some certain amount of water to be airdrop in Silchar every day. But এতিয়া কেনেকুৱা? What about drinking water problem? মানুহে খোৱা পানী পাইছে নে? Today, some drinking water, bottled drinking water has been sent from Guwahati, and different puja committees are distributed it. But you see, airdrop, इतना ऊपर से पानी फेंक रहे हैं, खाना फेंक रहे हैं, it is not working. I feel we have to be on boats. Army is helping. I have myself seen. It's not like army is not working. SDRF is working, but we have to try to give water and food more by boats, even local boats, because airdropping से फायदा नहीं हो रहा. बहुत कम लोगों को फायदा हो रहा है जिनका बिल्डिंग ऊंचा है. People with high buildings, they are dropping it there, but people who are on just first floor, second floor, airdropping is not helping. I feel it has to be worked on the boats. It's a very difficult situation. This is not a situation to do politics, but this is a situation to at least inform the government and the Chief Minister what has happened. But I feel flood control department has totally failed in any planning. That is the harsh reality. I again want to ask you, what about the exams? You have demanded deferring of NEET and GE exams. So what is the status? You have written a letter, I have seen in your tweet. So did you get any reply if the exam is not postponed? Jodi pisuai dia nohoy, the students of Silchar will suffer, isn't it? Yeah, I have spoken to Chief Minister of Assam. I have written to Dharmendra Pradhanji. The students who are sitting for JEE mains, NEET is also coming up. They are not being able to reach their center. NIT, the gate of NIT is flooded. There is water entering from the back of the NIT into the hostel. So how will students go? Today, no bus. The administration is supposed to give bus. No buses were given. You can't blame the administration because this is an emergency. This is a geographical emergency. This is a calamity. This is a disaster situation. So students are very worried. I have written to CM. I have written to the Education Minister of India, Dharmendra Pradhan. JEE exams must be postponed, failing which students' future and careers will be destroyed. I hope the government of India and the Prime Minister of India takes the necessary action in this regard. Ma'am, we also hope so. But then again, the one question comes. It arises, recurring question, that is permanent mitigation of flood. We should have a method through which we can permanently mitigate the flood. And there has been complaints of the reservoirs, the waters, the excess waters of the dams being released, and that also is adding in the inundation. So what do you have to say in this regard? Because this is becoming a major issue in Assam. There were times you have opposed the big dams, but this is actually, according to some experts, this is actually wreaking havoc in the state of Assam. So in terms of mitigating flood permanently, what do you have to say? See, I feel that there is no harm since Mizoram and Manipur impact, the rivers of Assam. Chief Minister of Assam can sit with Chief Minister of Manipur and Mizoram and discuss what is the solution. The dams, Subansari was such a big issue. There was so much of protest in Assam, but I feel that there should be a team of experts and a consensus should be built. Without consensus, we cannot solve this problem, but there has to be a technological solution. You see, the course of these rivers keep changing. That is a very big problem. Even in Brahmaputra river, that is a problem. So I think that it takes interference of the government of India. One more thing I want to say. BJP said we are going to dredge the Barak river.
They're dredging karne wale. Where have they done dredging? I don't know. The dredging, where is the dredging going on in Barak River? I have not seen. In between, there was complaint of only sand mafias availing the sand that is coming out of the river and dredging. I think dredging is a very, very important step that must be taken towards, mitigating these floods. And frankly, I am not an expert, but the government has the power, has the money to talk to expertise from anywhere in the world to come in and solve this problem. Assam deserves this solution because year after year we are suffering from flood. It's a repeating thing and no government has been able to solve it. Yes, ma'am, this is a repeating thing. This is a repeating thing, ma'am. Silchaৰৰ লোকসকলে সঁচাকৈ বহু কষ্টত আছে, পানীৰ তলত আছে, এনে ধৰণৰ বানপানী তেওঁলোকে কেতিয়াও দেখা নাই, কিন্তু আমি গ্যাৰান্টি দিব নোৱাৰো এনে ধৰণৰ বৰষুণ নাহিব বা বানপানী নহব। গতিকে এই সমস্যাটো দীৰ্ঘকালীন আৰু শৰ্ট টাৰ্ম সলিউশন আমাক প্ৰয়োজন। মেম, উইথ ইউৰ পাৰমিশন, মই মহাৰাষ্ট্ৰৰ যি পলিটিক্স গুৱাহাটীত দেখা পোৱা গৈছে এই সন্দৰ্ভত এটা প্ৰশ্ন সুধিব বিচাৰিম। টিএমসি প্ৰতিবাদক সাব্যস্ত কৰিছিল ৰিপুন বৰাৰ নেতৃত্বত। The MLAs, dissident MLAs of Shiv Sena are, this is the third day and the hotel is booked for 7 days. So I just want your reaction. How do you see to it? Obviously, I know the TMC is protesting. You see, I think it is very, very bad timing to send these people to Assam. I think it is very bitter, it leaves a bitter feeling in my heart to think people of Assam are suffering. And this is what is happening in Assam, where MLAs who are being poached from Shiv Sena have been brought to Assam. They could have been taken to any other state. And Chief Minister is, trying to juggle so many things. And he insists he's focused on the flood. But today, people like Piyush Hajarika, Jayanto Mollo Badua, Sushanto Burgai, young MLAs of the BJP ministers should have been sitting in Silchar and helping us solve the problem. Instead, they are receiving MLAs in Guwahati airport and taking them to 5-star hotels. It's very, very unfortunate. I think this goes against the sentiment of the people and mood of the state. This is not very graceful. And I think Dr. Hemant Biswa Sharma should not have allowed this. I'm sure he could have explained to the Prime Minister that this is not the time to send MLAs to Guwahati to sit in Rajasthan. It's very, very unfortunate. Thank you, Suspita Dev, for joining us. ধন্যবাদ জনাইছো আপোনাক অশেষ। প্ৰথমতে দুটা বিষয়ত আমি কথা পাতিলো, শিলচৰৰ বান আৰু মহাৰাষ্ট্ৰৰ যি বিসম্বাদী বিধায়কসকলে গুৱাহাটীত বাহৰ পাতি আছে সেই সন্দৰ্ভত। মই বিপুল আপোনাক ৰখাই থৈছিলো। এই মহাৰাষ্ট্ৰৰ আপুনি 5 দিনীয়া কাৰ্যসূচীৰ কিবা এটা কথা ক'ব বিচাৰিছিলে। সুস্মিতা দেৱে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মহাৰাষ্ট্ৰৰ বিষয়ে, তেওঁ বিৰোধিতা কৰিছে, আনৰ সময়ত আহিব নালাগিছিল। মোৰ হাতত চাগৈ 3 মিনিট সময় আছে, ব্ৰেকলৈ যাব লাগিব। মই এইটো ঘটনাতে মই অকণমান আপোনাৰ পাৰ্মিশ্যন লৈ এটা কথা কওঁ যে আজি চাওক, ৰাজদীপ ৰয় তেখেতে এটা কথা ক'লে, মই চাই আছিলোঁ যে তেখেতে ক'লে যে মই লক্ষীপুৰৰ বিধায়কৰ লগত গৈছোঁ, কৌশিক ৰায়, আৰু মই গৈছোঁ দীপায়ন চক্ৰৱৰ্তীৰ লগত, মই গৈছোঁ পৰিমল চক্ৰৱৰ্তীৰ লগত। মই মাইণ্ড কৰিছোঁ যে 7টা সমষ্টি লৈ আপুনি MP, আপুনি কিয় এবাৰো নক'লে বৰখলা সমষ্টিৰ MP লৈ যাব লাগিব বিৰোধী কাৰণে? আপুনি তেখেতে এটা কথা নক'লে যে চোৰাই সমষ্টিৰ বিধায়কজনকো মই লগত লৈ যাব লাগিছিলে, কাটিগড়া সমষ্টিৰ কৰিমুদ্দিন, আপোনাৰ কাটিগড়া সমষ্টিৰ খলিলুদ্দিন মজুমদাৰকো লগত লৈ যাব লাগিছিলে। মোৰ সেইটো এটা দৃষ্টিগোচৰ হৈছিলে। আৰু দ্বিতীয়তে মই দেখিছোঁ যে তেখেতে নদী বান্ধৰ কথাটো ক'লে, লোকতাক লেগৰ কথাটো ক'লে, কিন্তু ইয়াততো অসমত নদী বান্ধৰ কথা আছে কাৰণ তেওঁ এফেক্টেড সেই বিষয়টো ক'লে। কিন্তু ডাঙৰ কথাটো হৈছে বিজেপিৰ সাংসদগৰাকী লোকতাক আৰু তোৰাই বিশেষকৈ নদী বান্ধৰ পৰা যে তেনেধৰণৰ বেয়া প্ৰভাৱ পৰিব পাৰে সেইটোতো তেওঁ মানিছে। গতিকে সুস্মিতা দেৱহঁতৰ লগতো কথা আছে, তেখেতৰ মাক আছিলে আপোনাৰ বিধায়িকা, দেউতাকতো ক'বই নালাগে কি আছিলে। তাৰপিছত তেখেতসকলে এই সমস্যাবিলাক তেতিয়াও অলপ মনোযোগ দিব পাৰিলে হয়। এই সমস্যাটো আপুনি দৃষ্টিগোচৰ কৰিছে। মই পুনৰ মহাৰাষ্ট্ৰৰ প্ৰসংগলৈ আহিব বিচাৰিম। আপুনি কিবা এটা ক'ব বিচাৰিছিলে? হয়, এতিয়া সময় আছে। হয়, 2 মিনিট সময় আছে, 1 মিনিটৰ ভিতৰত। মহাৰাষ্ট্ৰটো ইণ্টাৰেষ্টিং যে আপুনিতো দেখিছে যে আমি মঙলবাৰৰ ৰাতিৰ পৰাই আমি তাত আছিলোঁ। মই মানে গোটেই ঘটনাটো ৰাজনীতিটো 2টা পাৰ্ট কৰি লৈছিলোঁ। আপুনি শুনিব পাৰিব যে এটা ধৰক আপুনি ধৰি লওক যে তাত আপুনি বালাচাহেব থাকৰেৰ ল'ৰা উদ্ধৱ থাকৰে থাকিলে, আৰু তাত শাৰদ পাৱাৰৰ দল NCP আছে, আৰু আপুনি আন এটা হ'ল কংগ্ৰেছ।
এই তিনিটা আপুনি এটা টিম ধৰি লওক আৰু এটা আনটো টিম হ'ল আপোনাৰ চন্দ্ৰকান্ত পাটিল বিজেপিৰ সভাপতি তেওঁৰ এটা টিম আছে আৰু চন্দ্ৰকান্ত পাটিলৰ লগত সিন্ধে আছে আৰু তাত দেবেন্দ্ৰ ভাটনা তেখেত এক্স চিফ মিনিষ্টাৰ তেখেত আছে গতিকে সেইটো দুটা দল তেওঁলোকে মানে মই ধৰিছিলোঁ যে 5 দিনীয়া মেটচ খেলিবলৈ আহিছিলে টেষ্ট মেটচ তেওঁলোকে মেটচ খেলিব আহিছিলে তেওঁলোকৰ টাৰ্গেট আছিলে 145 ৰান তেওঁলোকে গুৱাহাটীলৈ আহিলে যে তেওঁলোকক 37 ৰান লাগিছিলে তেওঁলোকে এতিয়া 37 ৰান কৰিলে কিন্তু আম্পায়াৰ দুজন আছে যে এজনটো আপোনাৰ গভৰ্ণৰ আৰু এজন হ'ল ডেপুটি স্পীকাৰ গতিকে বল তেওঁলোকৰ কৰ্টত কিন্তু এতিয়া মানে এই ক্ৰিকেটৰ ভাষাতে মই ক'লোঁ যে তাত মই দেখিছিলোঁ এই পৰিৱেশটো গতিকে মেটচখন খুব ইণ্টাৰেষ্টিং হৈছে কিন্তু জিকিছে বুলি কৈছে কিন্তু এতিয়া কেনেধৰণে জিকিছে আৰু আম্পায়াৰ দুজনে কি ভূমিকা পালন কৰে সেইটো লক্ষণীয় হ'ব হয় যথেষ্ট লক্ষণীয় হ'ব প্ৰিয় দৰ্শক গভৰ্ণৰ এজন এম্পায়াৰ হৈছে ৰাজ্যপালগৰাকী এজন এম্পায়াৰ হৈছে উপাধ্যক্ষগৰাকী তেওঁলোকৰ দুইজনৰ হাতত কিছু পাৱাৰ আছে এণ্টি ডিফেকশ্যন লৰ ক্ষেত্ৰত স্পীকাৰৰ যথেষ্টখিনি পাৱাৰ আছে বা বিধায়ক নিলম্বন কৰা ক্ষেত্ৰতো স্পীকাৰজনৰ যথেষ্ট পাৱাৰ আছে স্পীকাৰজনক পত্ৰ লিখিবহে পাৰে অন্যান্য বিধায়কসকলে উদ্ধৱ ঠাকৰে স্পীকাৰক পত্ৰ লিখিবহে পাৰে বা সিন্ধেও পত্ৰ লিখিবহে পাৰে তাৰ সমান্তৰালকৈ গভৰ্ণৰজনে কিন্তু এছেম্বলি ডিজলভ কৰিবও পাৰে নকৰিবও পাৰে আৰু গভৰ্ণৰজনক যদি পৰামৰ্শ উদ্ধৱ ঠাকৰে দিয়েও এছেম্বলি ডিজলভ কৰিবলৈ এছেম্বলি বিধানসভা ভংগ কৰিবলৈ নকৰিবও পাৰে তেওঁ ফ্লোৰ টেষ্টৰো আহ্বান জনাব পাৰে আৰু প্ৰিয় দৰ্শক এছআৰ বোমাই গোচৰত ইতিমধ্যে স্পষ্ট কৰি দিয়া হৈছে উচ্চতম ন্যায়ালয়ে এছআৰ বোমাই গোচৰ স্পষ্ট কৰি দিছে যি হ'ব বিধানসভাৰ মজিয়াত হ'ব ইন দি ফ্লোৰ অফ দ্য হাউচ যি হ'ব আৰু ফ্লোৰ অফ দি হাউচতে গভৰ্ণমেণ্ট ভংগ হ'ব গভৰ্ণমেণ্ট থাকিব সেয়া সিদ্ধান্ত গ্ৰহণ কৰা হ'ব ফ্লোৰ অফ দ্য হাউচ সত কেনেকৈ গ্ৰহণ কৰা হ'ব ভোটৰ জৰিয়তে কোনোবা হোটেলত গভৰ্ণৰৰ লনত গভৰ্ণৰৰ ঘৰত বিৰোধীৰ ঘৰত আন নালাগে প্ৰধানমন্ত্ৰীৰ ঘৰত এই সিদ্ধান্ত ল'ব পৰা নাযায় এই সিদ্ধান্ত মাত্ৰ গভৰ্ণৰৰ ঘৰতে সিদ্ধান্ত ল'ব পৰা যায় গতিকে এই খেলখন বিপুল বৰ্মনে কোৱাৰ ধৰণে আৰু কিছুদিন চলিব 5 দিনীয়া টেষ্ট মেচ বুলি তেওঁ ভাবিছিল কিন্তু ই আৰু দিন চলাৰ সম্ভাৱনা আছে প্ৰিয় দৰ্শক এই মুহূৰ্তত চাগৈ মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত আমি অম্বুবাচী মেলাৰ কি পৰিৱেশ সেই পৰিৱেশৰ বিষয়ে কিছু আভাস দিবলৈ দৰ্শক চেষ্টা কৰিম এই মুহূৰ্তত লৈছে এটা বাণিজ্যিক বিৰতি নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আপোনালোকে গমেই পাইছে এইবাৰ আমি অম্বুবাচী মেলাৰ কথা পাতিবলৈ ওলাইছোঁ অম্বুবাচী মেলাৰ আজি তৃতীয় দিন অম্বুবাচী মেলাৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ জ্যেষ্ঠ সতীৰ্থ বলেনে দেখুৱাব আজি কামাখ্যা ধামৰ পৰিৱেশ বলনৰ ওচৰলৈ যাব বিচাৰিছোঁ হয় এই মহা অম্বুবাচীৰ এই সময়খিনিত বিশেষকৈ নিশাৰ ভাগটো অধিক সুন্দৰময় হৈ তোলে জাকত জিলিকা হৈ উঠে আৰু আটমটুকাৰকৈ সজাই তোলা শক্তিপীঠ মা কামাখ্যা ধামৰ এই দৃশ্যাৱলী সঁচাকৈ অবৰ্ণনীয় এক সুন্দৰ দৃশ্য আৰু সেই দৃশ্য উপভোগ কৰিবলৈ এই মুহূৰ্তত দেখিব পোৱা গৈছে যে ভক্তৰ লানিন সিঙা ভিৰ দৰ্শনাৰ্থী বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছে নীলাচলৰ বুকুত আৰু সেই উপস্থিত হোৱাৰ পিছত আমি দেখুৱাইছোঁ যে এই মুহূৰ্তত শক্তিপীঠ মা কামাখ্যা ধামত প্ৰদক্ষিণ কৰিছে যিসকল বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত সেইসকল একাধিক্ৰমে প্ৰদক্ষিণ কৰিছে এইদৰে মা কামাখ্যাৰ পৰা আৰু ঠাইত আৰু দেখিব পোৱা গৈছে এই ধৰণৰ এটা পৰিৱেশৰ মাজত বিলীন হৈছে এক প্ৰকাৰ ক'ব পাৰি যে ভক্তিৰ যি এক বাদ্য সেই ভক্তিৰ মংগল বাদ্যৰ মুখৰ ধ্বনিৰে মুখৰিত হৈছে এফালে আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে লাগি চাই লোৱাৰ সেই দৃশ্যাংশ য'ত আচলতে দূৰ দূৰণিৰ পৰা অহা যিসকল ভক্ত সেইসকলে এই মুহূৰ্তত অধীৰ আগ্ৰহেৰে তেখেতসকলে বাট চাই ৰৈছে এই স্থানত আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে সাধু সন্ত বাবা ভক্তসকলৰ শক্তিপীঠ মা কামাখ্যাক আৰাধনাৰ এক দৃশ্যাংশ য'ত সেইসকলে অলৌকিক শক্তি সাধনৰ অৰ্থে বিশেষকৈ মহা অম্বুবাচীৰ এই সময়খিনি মা জাগ্ৰত হৈ থকা বুলি কোৱা হয় আৰু এই ৰজস্বলা হোৱা বুলি কোৱা এই মাৰ এই সময়খিনিত বিশেষভাৱে সেইসকল সাধু সন্ত ভক্ত বাবাই এই মুহূৰ্তত তেখেতসকলে জপ তপত ব্ৰতী হয় আৰু সেই দৃশ্যাংশ উপভোগ কৰিবলৈ সঁচাকৈ এই নান্দনিক পৰিৱেশ উপভোগ কৰিবলৈ ভক্তসকলৰ বীৰ দি বাট নোপোৱা এটা পৰিৱেশ আৰু সেই অংশত এই মুহূৰ্তত দেখুৱাইছোঁ আমি সেই আটমটুকাৰকৈ সজাই পৰাই তোলা সেই ভাৱা সন্ত ভক্তসকলৰ সেই দৃশ্যাংশ আৰু আনফালে মন্দিৰৰ যি দৃশ্যাংশ য'ত হনত হৌগা চৰাই এই ধৰণে শক্তিপীঠ মা কামাখ্যা ধামত পুৱাৰে পৰা ভক্তসকলৰ লানি বৈছিল আৰু সেই লানি এই মুহূৰ্তত দুগুণভাৱে দেখিব পোৱা গৈছে অৰ্থাৎ এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে ভক্তৰ সংখ্যা তেনেই অধিক আৰু এইসকল সাধুসন্ত বাবা এই মুহূৰ্তত আমি দেখুৱাইছোঁ সেয়া পোনে পোনে সেইসকলে এই মুহূৰ্তত পোনে পোনে তেখেতসকলে এই মুহূৰ্তত জপ তপ দিনৰ ভাগত দেখুৱাব কৰাইছে আৰু তাৰ পিছৰ ভাগত এই মুহূৰ্তত যিহেতুকে এই সময়খিনি বিশেষ এটা সময় আৰু সেই সময়খিনিত বিশেষসকলে ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা হয় প্ৰতিটো মুহূৰ্তত তেখেতসকলে জপ তপ কৰিছে আৰু সকলোৱে কৈছে যে বিশ্ব শান্তিৰ ঐক্যৰ অৰ্থে
তেখেতসকলে এই ধৰণৰ জব তপ কৰে আমি কেইবাগৰাকী বাবা আছে তেখেতসকলক কথা চেষ্টা কৰিম এইগৰাকী বাবাক আমি দেখুৱাইছিলোঁ যি সূৰ্য নমস্কাৰ কৰাৰ যি তেখেতৰ ভংগী আমি উপলব্ধ হৈছোঁ हम पहले से आप देखा है अब उस दिन से आप जब तक क्या है उसमें बारे में कुछ बताएं ना हम पूरे भारत के कल्याण के लिए साधना करते हैं मैं 15 साल से आ रहा हूँ और माँ का साधना हर अम्बाबाची में एक पाँव पर खड़ा करके होके साधना करता हूँ विश्व कल्याण के लिए विश्व रक्षा के लिए और माँ सबके ऊपर दया প্ৰিয় দৰ্শক সেয়া আছিল অম্বুবাচীৰ দৃশ্য সময়ৰ অভাৱৰ কাৰণে আমি দীঘলীয়াকৈ দেখুৱাব নোৱাৰিলোঁ পিছৰ বুলেটিনসমূহত আমি ধাৰাবাহিকভাৱে অম্বুবাচীৰ যি পৰিৱেশ মেলাৰ যি পৰিৱেশ সেয়া দেখুৱাম এই মুহূৰ্তত মই ল'ব লাগিব অনুষ্ঠান সামৰিব লাগিব আজি তিনিটা বিষয়ে আমি উত্থাপন কৰিলোঁ আৰু অনাগত সময়টো শিলচৰৰ ফ্লাড বা অসমৰ ফ্লাড বা মহাৰাষ্ট্ৰৰ ডেভেলপমেণ্ট বা অম্বুবাচী মেলাৰ যি খবৰ সেই খবৰ আপোনালোকক দেখুৱাই থাকিম কিন্তু এই মুহূৰ্তত এই অনুষ্ঠান সামৰিব লাগিব প্ৰিয় দৰ্শক শুভৰাত্ৰি ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট